ইপিনে জুবিন গাৰ্গৰ সমাধি ক্ষেত্ৰলৈ অব্যাহত আছে জনস্ৰোত শিল্পীগৰাকীক হেৰুৱাই আজিও মৰ্মাহত হৈ আছে অনুৰাগী আজিও ফাদিল হোৱা নাই জুবিনৰ মৃত্যুৰ ৰহস্য জুবিনৰ সৈতে অন্তিম সময়ত কি হৈছিল কোনেও নাজানে জুবিন গাৰ্গলৈ শ্ৰদ্ধাঞ্জলি জনাই কান্দোনত ভাগি পৰিছে সকলো দেওবাৰে আছিল জুবিন গাৰ্গৰ এমহীয়া আদ্যশ্ৰাদ্ধ সোণাপুৰৰ ডিমৰীয়াবাসী উদ্যোগত পালন কৰা হৈছিল আদ্যশ্ৰাদ্ধ গীতে মাতে প্ৰাণৰ শিল্পীগৰাকীক স্মৰণ কৰিছিল শোকাহত জনতাই ৰাজ্যৰ ভিন্ন প্ৰান্ততো আয়োজন কৰা হৈছিল শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অসমৰ বিভিন্ন স্থানৰ পৰা আহি আপোনালোক আজি একত্ৰিত হৈছে এক মাহ পাৰ হ'ল জুবিন আমাৰ মাজৰ পৰা গৈছে বুলিতো ক'ব নোৱাৰো অভাৱনীয় ঘটনা ঘটি গ'ল যিটো প্ৰায় এক মাহ পাৰ হ'ল আৰু আপোনালোকে এতিয়াও সেই মৰম আশীৰ্বাদ প্ৰাৰ্থনা একেদৰে সদায় জনাই আছে তেওঁৰ বাবে আমাৰ পৰিয়ালৰ বাবে তেওঁৰ ন্যায়ৰ বাবে যি ঘটিছিল সেই সকলোবোৰ আমি ভালদৰে জানিব লাগিব সঁচাটো জানিব লাগিব সেই সকলোবোৰৰ বাবে আপোনালোকেও এখন যুদ্ধ কৰি আছে আমিও পৰিয়ালৰ সকলোৱে আমি জানিব বিচাৰিছোঁ আচলতে সঁচাকৈ সেই দিনটো জুবিনৰ লগত কি হৈছে আমাৰ মাজতো বহুত অন্তৰ্দ্বন্দ্ব চলি আছে ইয়াৰ ভণ্টিও আছে লগত আৰু আমি সকলোৱে বুজি পাওঁ আমাৰ অন্তৰৰ ভিতৰত কি চলি আছে তাৰ উত্তৰ নিশ্চয় আমি পাম এক আস্থাৰে শান্তিৰে ধৈৰ্যৰে আমি অপেক্ষা কৰিছোঁ নিয়মত হওক শুদ্ধভাৱে হওক পানী নসৰকাকৈ যি বিচাৰ হ'ব লাগে সেয়া বিচাৰ হওক কিন্তু তাৰ লগে লগে আমি জুবিনকো অমৰত্বত আমিয়ে দিব লাগিব আমি সদায় আমাৰ মাজত জুবিনক কঢ়িয়াই লৈ ফুৰিব লাগিব আৰু জুবিন আমাৰ মাজত সদায় তেওঁ যেনেদৰে আছিল তেনেদৰে সদায় থাকিব লাগিব তেওঁৰ আদৰ্শ তেওঁ যেনেদৰে গোটেই অসমখন
অঞ্চলক ভাল পাইছিল, সমগ্ৰ মানৱ জাতিক ভাল পাইছিল, প্ৰকৃতিক ভাল পাইছিল, জীৱ জন্তু পশু পক্ষী সকলোকে গছ গছনি যেনেদৰে ভাল পাইছিল সকলোকে আমি তেনেদৰে মৰম আমাৰ মাজত দি যাব লাগিব। আমি ভাবিব লাগিব যে আজি এজন জুবিন নহয়, আমাৰ মাজত কোটি কোটি জুবিনে আমাৰ সকলোৰে আত্মাত জুবিন জীয়াই আছে আৰু সকলোকে জুবিনে আমাৰ আত্মাত এতিয়া এখন ঘৰ পাতি বহিছে, আমাৰ সকলোৰে আত্মাত জুবিন জীয়াই থাকিব এতিয়া। গতিকে গোটেই বিশ্বজুৰি জুবিনক ভাল পোৱা সকলোৰে মাজত কোটি কোটি লোকৰ মাজত জুবিন জীয়াই থাকিব এতিয়া। গতিকে আমি জুবিনৰ প্ৰতিটো কাম আমি তেনেদৰে আগবঢ়াই নিম, আমি সংকল্পবদ্ধ হ'ব লাগিব। আৰু মই ভাবিছোঁ যে জুবিনৰ জন্মদিন আহিছে অহা মাহৰ 18 তাৰিখে 53 বছৰ সম্পূৰ্ণ কৰিলেহেঁতেন তেওঁ, কিন্তু এতিয়াও চলি যাব তেনেদৰে, সদায় থাকিব। আমি দৃঢ় প্ৰতিজ্ঞ, মই দৃঢ় প্ৰতিজ্ঞ, আমাৰ পৰিয়াল আপোনালোক সকলো